হ্যালো এভরিওয়ান, ওয়েলকাম টু লুসেন্ট আইএস। আজি আমি ডিসকাস কৰিবলৈ গৈছো এটা ইম্পৰ্টেণ্ট টপিক, এইটো হৈছে আপগ্ৰেডেশ্যন অফ দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী টু নেশ্যনেল পাৰ্ক। যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী শ্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই টুইট যোগে প্ৰকাশ কৰিছে যে আৱাৰ গভৰ্ণমেণ্ট হেজ ডিচাইডেড টু আপগ্ৰেড দ্য দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী ইন আছাম, হুইচ ইজ হোম টু এ ভাষ্ট ভেৰাইটি অফ ফ্লোৰা এণ্ড ফনা টু এ নেশ্যনেল পাৰ্ক। দিহিং পাটকাই অভয়াৰণ্য, যোনখন নেকি এখন ৰেইন ফৰেষ্ট হয়, যাক নেকি আমাজন অফ দ্য ইষ্ট বুলি কোৱা হয়, যোৱা এমাহ দুমাহ ধৰি পেলাই ইতিমধ্যে নিউজত আছে বিকজ অফ ইলিগেল মাইনিং। বাট আজি আমাৰ এই ভিডিঅ'টোৰ উদ্দেশ্য ইলিগেল মাইনিঙৰ ওপৰত ডিছকাছ কৰা নহয়। আজি আমি ডিছকাছ কৰিম যে অভয়াৰণ্য এখন ৰাষ্ট্ৰীয় উদ্যানলৈকে আপগ্ৰেড কৰিলে তাৰ লগত কি কি চেঞ্জেছ আহিব পাৰে। কিন্তু প্ৰথমতে আমি জানি লওঁ আহক যে দিহিং পাটকাই বৰষাৰণ্যখননো ক'ত আছে। ইয়াৰ এইখন আছে অসমৰ ডিব্ৰুগড় আৰু তিনিচুকীয়া জিলা সামৰি এটা বৃহৎ এৰিয়া, প্ৰায় 900 স্কুৱেৰ কিলোমিটাৰতকৈ অধিক এৰিয়া। এই মেপখন ভালকে দেখিবলৈ পাইছে আপোনালোকে, এইটো যোনখিনি এৰিয়া গ্ৰীণত মাৰ্ক কৰা হৈছে, এই গোটেই এৰিয়াটো হৈছে দিহিং পাটকাই বৰষাৰণ্যৰ অন্তৰ্গত। তাৰ ভিতৰতে দিহিং পাটকাই অভয়াৰণ্যখন এতিয়া আপগ্ৰেড কৰিবলৈ ডিচিশ্যন লোৱা হৈছে নেশ্যনেল পাৰ্ক। দিহিং পাটকাই ৰেইন ফৰেষ্ট খন ইণ্ডো বাৰ্মা হটস্পটৰ অন্তৰ্গত হয় আৰু ইয়াৰ অন্তৰ্গত আছে বিভিন্নখন ৰিজাৰ্ভ ফৰেষ্ট। ভিডিঅ'টো পষ্ট কৰি পেলাই আপোনালোকে এই গোটেই আপাৰ দিহিঙত কি কি আছে, তিৰাপ আৰু বুঢ়ী দিহিঙৰ অণ্ডাৰত কি কি আছে, বা এই গোটেই এৰিয়াখিনিত টোটেল কিমানখন ৰিজাৰ্ভ ফৰেষ্ট আছে, এই গোটেইখিনি বস্তু আপোনালোকে চাব পাৰিব। এতিয়া যদি চাওঁ, অসমত বৰ্তমানলৈকে 5খন নেশ্যনেল পাৰ্ক আছিলে আৰু 20খন ৱাইল্ড লাইফ চেঞ্চুৰী আছিলে। আৰু 20খন ৱাইল্ড লাইফ চেঞ্চুৰীৰ ভিতৰত 18খন অলৰেডি নটিফাই কৰা হৈ গৈছে আৰু 2খন প্ৰপ'জ ষ্টেটত আছে। দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰী এতিয়া নেশ্যনেল পাৰ্কলৈকে আপগ্ৰেড কৰা হ'ব। আৰু অতিমধ্যে মই কৈ অহাৰ নিচিনাকে দিহিং পাটকাই ৱাইল্ড লাইফ চেঞ্চুৰীখন এখন এলিফেণ্ট ৰিজাৰ্ভো হয়। অসমত 5খন এলিফেণ্ট ৰিজাৰ্ভ আছে আৰু 3খন টাইগাৰ ৰিজাৰ্ভ আছে। গোটেইকেইখন নেশ্যনেল পাৰ্ক, ৱাইল্ড লাইফ চেঞ্চুৰী আৰু ফৰেষ্ট ৰিজাৰ্ভ ফৰেষ্ট এই মেপখনত দেখুওৱা হৈছে। ইয়াৰ হওকচোন চাই লওঁ, হোৱাট আৰ দ্য কেৰেক্টাৰিষ্টিক্স অফ এ ৱাইল্ড লাইফ চেঞ্চুৰী। ৱাইল্ড লাইফ চেঞ্চুৰী ইজ এ নেচাৰেল এৰিয়া হুইচ ইজ ৰিজাৰ্ভ বাই দ্য গভৰ্ণমেণ্ট অৰ প্ৰাইভেট এজেঞ্চি ফৰ দ্য প্ৰটেকশ্যন অফ পাৰ্টিকুলাৰ স্পেচিজ। অৰ্থাৎ এখন ৱাইল্ড লাইফ চেঞ্চুৰী গভৰ্ণমেণ্টেল হ'ব পাৰে অথবা প্ৰাইভেটো হ'ব পাৰে। ইয়াক জেনেৰেলি ৰিজাৰ্ভ কৰা হয় ফৰ দ্য প্ৰটেকশ্যন অফ ৱাইল্ড এনিমেলছ। আৰু জেনেৰেলি ষ্টেট গভৰ্ণমেণ্টে ভায়া এ নটিফিকেশ্যন এখন ৱাইল্ড লাইফ চেঞ্চুৰী ডিফাইন কৰিব পাৰে। ইয়াৰ কাৰণে কোনো ধৰণৰ বেলেগকে আইন প্ৰণয়ন কৰাৰ দৰকাৰ নাই। আৰু ইয়াৰ যদি বাউণ্ডেৰী অল্টাৰনেশ্যন কৰিব লগা হয়, তেতিয়াহ'লে ষ্টেট লেজিছলেচাৰে ভায়া এ ৰেজলিউশ্যন এইটো কাম কৰিব পাৰে। আৰু ইয়াৰ কাৰণেও কোনো অন্য ধৰণে আইন প্ৰণয়ন কৰাৰ দৰকাৰ নাই। কিন্তু অফকোৰ্চ এপ্ৰুভেল অফ দ্য এন বি ডাব্লিউ ইজ মাষ্ট। অৰ্থাৎ নেশ্যনেল বৰ্ড অফ ৱাইল্ড লাইফ, হুইচ ইজ দ্য এপেক্স এজেঞ্চি অফ এনিমেল ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন ইন ইণ্ডিয়া, তাৰ প্ৰায়ৰ এপ্ৰুভেল লাগিব। আৰু ইয়াত কোনো ধৰণৰ, ইয়াত লিমিটেড হিউমেন এক্টিভিটিজ এলাউড। লিমিটেড হিউমেন এক্টিভিটিজ কি হ'ব পাৰে, যে গ্ৰেজিং বা নন টিম্বাৰ ফায়াৰ প্ৰডিউচ কালেকশ্যন, এইবিলাক হ'ব পাৰে। এইবিলাক এক্টিভিটি এলাউ কৰিব পৰা হ'ব পাৰে, বাট উইথ দ্য পাৰ্মিশ্যন অফ দ্য চিফ ৱাইল্ড লাইফ ৱাৰ্ডেন অফ দ্য ষ্টেট। ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰত নেশ্যনেল এখন ৱাইল্ড লাইফ চেঞ্চুৰী এখনক প্ৰটেক্টেড এৰিয়াজৰ ভিতৰত ধৰা হয়। আৰু IUCN অৰ্থাৎ ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰৰ আণ্ডাৰত ইয়াক কেটেগৰী 4 টাইপ অফ প্ৰটেক্টেড এৰিয়াজৰ ভিতৰত ধৰা হয়। এইখিনি আছিল ৱাইল্ড লাইফ চেঞ্চুৰী এখনৰ কেৰেক্টাৰিষ্টিকখিনি। এতিয়া আমি জানি লওঁ আহক নেশ্যনেল পাৰ্ক এখনৰ কেৰেক্টাৰিষ্টিক কি কি হ'ব পাৰে। এখন নেশ্যনেল পাৰ্ক হৈছে ৰিজাৰ্ভ এৰিয়া অফ লেণ্ড অ'ন বাই দ্য গভৰ্ণমেণ্ট। অৰ্থাৎ এখন প্ৰাইভেট এজেঞ্চিৰ দ্বাৰা অ'ন হ'ব নোৱাৰে, এখন অ'ন বাই গভৰ্ণমেণ্ট। তাৰোপৰি নেশ্যনেল পাৰ্ক ইজ ডিফাইন বাই দ্য ষ্টেট গভৰ্ণমেণ্ট ভায়া এ নটিফিকেশ্যন এজ লাইক এ ৱাইল্ড লাইফ চেঞ্চুৰী। তাৰোপৰি হৈছে যদি ইয়াৰ অল্টাৰনেশ্যন অফ বাউণ্ডেৰিজ কৰিব লগা আছে, তেতিয়াহ'লেও কি কৰিব লাগিব, ষ্টেট গভৰ্ণমেণ্টে এখন নটিফিকেশ্যন পাছ কৰিলে হ'ব। ইয়াৰ কাৰণেও কোনো ধৰণৰ এক্ট পাছ কৰিব দৰকাৰ নাই, বাট অফকোৰ্চ প্ৰায়ৰ এপ্ৰুভেল অফ এন পি ডাব্লিউ ইজ ৰিকুৱাৰ্ড ইন দিছ কেছ অলছ'। ইয়াত কোনো ধৰণৰ হিউমেন এক্সপ্লোইটেশ্যন বা ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বা পলিউশ্যন হ'ব পৰা এক্টিভিটি এলাউ কৰা নহয়, কোনো ধৰণৰ হিউমেন এক্টিভিটিজ এলাউ কৰা নহয়। এখন নেশ্যনেল পাৰ্কো ৱাইল্ড লাইফ প্ৰটেকশ্যন এক্ট 1972 আণ্ডাৰত প্ৰটেক্টেড এৰিয়াজৰ ভিতৰত ধৰা হয়। আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে, এখন ৱাইল্ড লাইফ চেঞ্চুৰীক নেশ্যনেল পাৰ্কলৈকে আপগ্ৰেড কৰিব পাৰে, কিন্তু
নেশ্যনেল পাৰ্ক এখনক ৱাইল্ড লাইফ চেংচুৰীলৈকে ডাউনগ্ৰেড কৰিব নোৱাৰে। ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ কনজাৰ্ভেশ্যন অফ নেচাৰ অৰ্থাৎ IUCNৰ আণ্ডাৰত নেশ্যনেল পাৰ্ক এখনক কেটেগৰী টু টাইপ অফ প্ৰটেক্টেড এৰিয়াজৰ ভিতৰত ধৰা হয়। ৱাইল্ড লাইফ চেংচুৰী আৰু নেশ্যনেল পাৰ্কৰ বাহিৰেও আমি এটা খুব ফ্ৰিকুৱেণ্টলি দেখিবলৈ বা শুনিবলৈ পাই থকা টাৰ্ম হৈছে বায়স্ফিয়াৰ ৰিজাৰ্ভ। এই বায়স্ফিয়াৰ ৰিজাৰ্ভনো কি হয় সেইটো আমি এতিয়া চাই লওঁ আহক। বায়স্ফিয়াৰ ৰিজাৰ্ভ ইজ এ নটিফাইড এৰিয়া উইচ কভাৰ এ লাৰ্জাৰ এৰিয়া অফ লেণ্ড উইচ মে কভাৰ মাল্টিপল নেশ্যনেল পাৰ্ক চেংচুৰিজ এণ্ড ফৰেষ্ট ৰিজাৰ্ভ এজ ৱেল। এতিয়া এখন বায়স্ফিয়াৰ ৰিজাৰ্ভৰ আণ্ডাৰত দুখন তিনিখনকৈ নেশ্যনেল পাৰ্ক বা অভয়াৰণ্য অন্তৰ্ভুক্ত হৈ থাকিব পাৰে। দিজ এৰিয়াজ আৰ মেইন ফৰ দ্য কনজাৰ্ভেশ্যন অফ বায়'ডাইভাৰ্চিটি অফ এ স্পেচিফিক এৰিয়া। বায়'ডাইভাৰ্চিটি কি হয়? বায়'ডাইভাৰ্চিটি ইজ দ্য ভেৰাইটি অফ ফ্লোৰা এণ্ড ফনা ফাউণ্ড ইন এ স্পেচিফিক এৰিয়া। আৰু সেই কনজাৰ্ভেশ্যন অফ বায়'ডাইভাৰ্চিটিৰ কাৰণে আমি বায়'স্ফিয়াৰ ৰিজাৰ্ভ বনাওঁ। বায়'স্ফিয়াৰ ৰিজাৰ্ভ এখনত তিনিটা এৰিয়া থাকিব পাৰে, কোৰ, বাফাৰ আৰু ট্ৰেঞ্জিশ্যন এৰিয়া। এইখনৰ ওপৰত আপোনালোকে ভালকে দেখিবলৈ পাব যে যোনখন ভিতৰত দেখিবলৈ পাইছে ডাৰ্ক গ্ৰীণত সেইটো হৈছে কোৰ এৰিয়া। তাক আৱৰি পেলাই চাৰিওফালে আছে বাফাৰ এৰিয়া আৰু তাৰ বাহিৰত অলিভ কালাৰত আছে এইটো ট্ৰানজিশ্যন এৰিয়া। এতিয়া কোৰ এৰিয়াৰ ভিতৰত কোনো ধৰণৰ হিউমেন এক্টিভিটিজ এলাউ কৰা নহয়, কিন্তু যিখিনি বাফাৰ এৰিয়া আছে বা ট্ৰানজিশ্যন এৰিয়াত আছে তাত কিছুমান এক্টিভিটিজ যেনেকে হিউমেন ছেটেলমেণ্ট বা ৰিচাৰ্চ পাৰ্পাছ বা এডুকেশ্যন টুৰিজিম এইবিলাকৰ কাৰণে তাক ব্যৱহাৰ কৰিব পৰা হ'ব পাৰে। ইউনেস্কো মেৰেন বায়'স্ফিয়াৰ প্ৰগ্ৰামত অথবা কোনোবা নেশ্যনেল গভৰ্ণমেণ্টৰ দ্বাৰাও বায়'স্ফিয়াৰ ৰিজাৰ্ভ ৰিকগনাইজ কৰা হ'ব পাৰে। আমি চাই লওঁ আহকচোন কি কি বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে ইণ্ডিয়াত। ইণ্ডিয়াত বৰ্তমান 18খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, তাৰ ভিতৰত 11খন ৰিকগনাইজ আণ্ডাৰ ইউনেস্কো মেৰেন বায়'স্ফিয়াৰ প্ৰগ্ৰাম। ইয়াত যিখিনি ৰেডত মাৰ্ক কৰা হৈছে সেইখিনি ৰিকগনাইজ বাই ইউনেস্কো MAB প্ৰগ্ৰাম। অসমত 2খন বায়'স্ফিয়াৰ ৰিজাৰ্ভ আছে, ডিব্ৰু চৈখোৱা আৰু মানাহ, কিন্তু এই দুখন MAB প্ৰগ্ৰামৰ অন্তৰ্ভুক্ত নহয়। নৰ্থ ইষ্টত MAB প্ৰগ্ৰামৰ অন্তৰ্ভুক্ত এখন বায়'স্ফিয়াৰ ৰিজাৰ্ভ হৈছে নকৰেক বায়'স্ফিয়াৰ ৰিজাৰ্ভ, যোনখন নেকি মেঘালয়ত আছে। আৰু এটা ইম্পৰ্টেণ্ট কথা হৈছে অসমৰ মানাহ বায়'স্ফিয়াৰ ৰিজাৰ্ভ এখন এখন বায়'স্ফিয়াৰ ৰিজাৰ্ভো হয়, নেশ্যনেল পাৰ্কো হয় আৰু এখন টাইগাৰ ৰিজাৰ্ভো হয়। আজিৰ ভিডিঅ'টোত এইখিনি ডিছকাছ কৰিবলগীয়া আছিল। যদি ভিডিঅ'টো আপোনালোকে ভাল পাইছে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।